অনাথক অবশ্য হবাকে পরাজিত হলু আজি মরি শ্রীনন্দন তোমার ইচ্ছা পূরণ হবে এনামে গর্ব তো তোমার গর্ব দুটা অঞ্চলে ছাড়াব আর সিহঁতৰ অত্যাচার ঘটিব পদত লোকপালক ঘটিব বিধি শান্তিক কন্যা কৰিব হৰণ চিত্ৰ হব সদায় দুজন সমস্ত ব্ৰহ্মাণ্ড হব তোমাৰ পুত্ৰ আজি ভগৱানো লৰিব আসন আৰু অস্ত্ৰকালে প্ৰভু নাৰায়ণক কুধিত হৈ তোমাৰ পুত্ৰ দ্বাৰা কৰিব সংসাৰ দেৱতা মণ্ডলী ব্ৰহ্মাৰ মুখৰ পৰা জানিব পাৰিছো কাশ্যপ ঔৰখত বৈমাতৃ ইতিয়ে জন্ম দিছে দুটি দৈত্য মহাভয়ংকৰ নাম দিলে হিৰণ্যাক্ষ আৰু
হিৰণ্যবাসীবোৰ নাজানো পুনৰ কি ঘটে ঘটন এই অমৰাৱতীবোৰত দেৱৰাজ দেৱতাৰ যোগ্য ৰমত দেই পুৰি মৰিছে জানো দৈত্য মাতাৰ ইতিহাসী উৎমাৰি নিবল দেৱতাৰ অহিচিন্তি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ নিস্বাৰ্থ পুৰণৰ হেতু দৈত্য গুৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰ নাদি দানৱ দিছে অধুগতি যুৱৰাজ ই অতি হতাহত ভিক্ষাৰ লৈ ধ্বংস হ'ল দৈত্যৱতা দ্বিতীয়টি অধিকাৰী আছো দেৱতা অদিতি ৰহিত চিন্তা একমাত্ৰ কাৰ্যৰ যিয়েই নহওক লাগে তাৰ বাবে সচকিত নহয় দেৱতা দেখা যাব সময়ত কোনে ভয়ংকৰী নীতিনন্দন হয় হওক শত শত দৈত্য জীৱন তাৰ বাবে নকৰিবা অলপো সংশয় শ্ৰেষ্ঠে পলয়ৰ গৰাকী যিজন হয় যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট হাৰৰ তেন্তে আজিলৈ সভা ভংগ কৰা হ'ল
সতীরৈক দেবতা আৰু পৃথিৱীৰ সত্য কমতে এগৰাকীৰ ভিতৰত ডাঙৰ অদিতি গাই বজাতা অহং গাই দেৱতাৰ অনাৰ্য বৰ্গৰ বুলি লিখ বুলি চিৰকাল শুনাই আমাৰ নকৰি যদি আমি তাৰ প্ৰতিপাল ৰব জানো ফুলৰ গৌৰৱ ৰব জানো দৈত্যকতা যিদি হনুমান অহংকার স্বার্থপর দেবা পুরন্দরে রচিছে পূর্বতে ধ্বংস করি সম্রাজর ধ্বংসকারী অকল হিমালয় নহয় অতি নিৰক্ষ আজি কৰ্তব্যটো একো অতিকাই কোনোবাই কৰে যদি অমান্যৰে অমংকে নিৰ্মূল কৰি দুৰ্বলী দলক দেখুৱাবা দানৱৰ শক্তি কিমান পূজনীয় মর্যাদি বিমোদ মূর্তি ধরিছে মারণ উত্তর কথাহি মুক্ত হইল অভিমান নেৰিয়া মাতৃ দেৱৰ শীঘ্ৰে নকৰি পলম অভাৱতে বাক্যবান হানি নকৰিবাৰো পতি গাৰবন জ্বলিছে অগণে মোক পাৰিছ যদি তীক্ষ্ণ দেখা বাবা হৃদয় অঘাকৰ বিশ্বত একমাত্ৰ লক্ষ্য হিৰণ্য হিৰণ্য সজোৱা তোৰ বিপুল বাহিনী চিৰকুচ্চদনে বিচাৰিছে যি বৈ মাতে গোকৰণে তোমার শক্তিতে আজি দীপ্তিমান হয় ভিক্ষা
শপথ করিবার বাবে রাত্রি আর হুদানা আজ মই একলে বিশ্বদাই পলায়ন করে ভূতা ইয়ামাত্য খিবার নজর হা বিশ্বদাই তুমি যে যুদ্ধত সফল হোৱা তথাপিতো ঘোঁৰা পুত্ৰ নাভাবিবা বিশ্বজয় ইমান সহজ দেৱৰ অবাধ্য হৈ প্ৰতিহিংসা পুৰাবৰ বাবে কঠোৰ সাধনা কৰিব লাগিব যাওঁ পুত্ৰ এই কথা ৰাখিবা মনত জননী জননী দিদি আজি কাহিনী যে কোনোবাই চকুত পৰে দিনে দিনে ৰাতি মাথো হৃদয়ত প্ৰতিহিংসা জামানত জ্বলিছে সকলে তিৰুবন জয় আহিব যিদিনা বীৰ মাতৃ হিৰণাক্য সেইদিনা কি যে আনন্দ পাব জননীয়ে যাওঁ যাওঁ এবাৰ নিষ্কৰ্তব্য তোমালোকৰ ইয়াত মতামত কি?
সকলো অমৰ বননি কওক দেৱকী আছে উপায় দিয়ক দেৱকী উপায় দিয়ক উপায় দিয়ক দেৱকী উপায় দিয়ক শুনিলানে দেৱৰ্ষীৰ কথা কোৱাচোন আহিব ধৰিছে পলৰ বিষণ যে দুৰ্দান্তদানক কিবাদৰে কৰা হ'ব তাৰ প্ৰতিকাৰ প্ৰতিকাৰ কৰা হ'ব এইবাৰ দানৱৰ ৰহৰ হাতেৰে বৰ্জিত হ'ল অপৰাধী চাৰিওফালে ৰখা হওক সৈন্য সমৰ্থন নকৰিব চিন্তা দানৱৰ বাবে আমি সকলো বিষ্ণুৰ একান্ত ভক্ত বিষ্ণুৰ অনুগ্ৰহতে তথাপিতো দানৱৰ হাতত যদি হৌ পৰাজয় সিও হ'ব বিষ্ণুৰ লীলাটো তাৰ বাবে নকৰিব ভূক্ষেপ দানৱৰ ক্ৰোধে দিয়া বিষ্ণুৰ বাবে নকৰিব
Roti Odinanda. Hawalan dati kano. Awe tujuan nalahiri. Ko. Kiba dore. Nasta kare bandere ba. Suron nisinatai mone mone ahi. Akraman karise. Babra bari pura. মুখৰ কথা নেলাগে দাম্ভিক দানৱ যুদ্ধ কৰি দেখা তোৰ হঠাৎ পৰাক্ৰম হাতে হাতে অস্ত্ৰ তুলি ললে গগন পদহরে বকুমতি কম্পিবে মুখৰ কথা নেলাগে দাম্ভিক দানৱ কিদৰে পুত্ৰ লাভ কৰিছিল যেতিয়াই মই ভালদৰে জানো কাল হৈ দিয়া মোহিনী কামিনী হাজি কাশ্যপৰ নিৰ্জন কাননত তাৰ ফলত জগতৰ ধূমকেতু ৰূপে জন্ম পালে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু অসহ্য উত্তৰ আগত জননীৰ অপত্য নৱমিনী স্থানদি বীৰেশ্বৰ হাতে স্বৰাস্ত নকৰিব
Hey,